Hey friends, welcome or welcome back to Cat Beat. Huh? Don't forget, everyone is genius. Hello juniors, so today we start going class 10 or 3rd chapter jitu hoise ahomot british birodhi jagoran aru krihok bidro. So yar agote tumalok mai chapter 4 to hikaisilu aru chapter 4 to agote tumalok chapter 2nd hikaisilu. Eta 3rd chapter tu mai kyo skip korisilu karan 3rd chapter tu 2nd aru 4th ke alok man bele karan 2nd aru 4th duta bahut beshi link ase duta chapter tumalke प्राय मैंने एक कले भूल नारण एक पढ़ले बेसिके मन थके कारण सेकेंड चेप्टर तो आम भारत स्वाधीनता आंदोलन समूह विषय पढ़ी ओके फोर्थ चेप्टर तो आम स्वाधीनता आंदोलन समूह जी भूमिका स्वाधीनता आंदोलन की प्रभाव पड़े सी समूह विषय पढ़ी कौन कौन व्यक्ति जड़ित कौन कौन जगत होनेकवा विद्रोह समूह हो पढ़ी ओके सो थर्ड चैप्टर तो जी आज आम स्टार्ट कर चैप्टर तुम लोग नाम तो गम पाई जो कृषक विद्रोह सो कृषक मैंने ब्रिटिश शासन कल समय किसान विद्रोह करे इतना कि कारण कृषक विद्रोह करा हल कौन कौन मेनलि मैं कौन कौन व्यक्ति प्रधानक विद्रोह समूह जड़ित कौन कौन व्यक्ति शहीद होने परिस्थिति उत्पन्न ये सकोख कथा आम पढ़ीम सो आज भिडिओत अनलि मैं तुम लोग आरम्भिखि करो आम ब्रिटिश विरोधी जागरण स्टार्ट हल ओके सो ए चैप्टरटर मूल आलोच्य विषय समूह ब्रिटिश विरोधी जागरण भारतवर्ष 1857 सन विद्रोह और अहमदिया प्रभाव मणिराम दयानर विद्रोह विद्रोह विफलतार कारण ब्रिटिश राज बंदोबस्त प्रभाव राइजमेल और विभिन्न स्थान कृषक विद्रोह और एकदम लास्ट टपिक तो जनजात विद्रोह सो लेट्स गेट स्टार्टेड सो ब्रिटिश विरोधी जागरण इतना यह नाम जो तुम लोग कथा मन आसेनो ब्रिटिश शासन केनेक स्टार्ट हल सो ये कथा तो तुम लोग मैं चैप्टर 4 जितिया पढ़ाई तार फर्स्ट भिडिओते कैसी जो आम आगते ब्रिटिश शासन कर तुम लोग जाना जो आम आगरे विभिन्न विभिन्न राज्य भारत बेलेग बेलेग शासक शासन करूँ भारतवर्ष जितिया ब्रिटिश शासन आरम्भ हल तार पद भारत बेलेग बेलेग राज्य समूह बेलेग बेलेग मानने जब शासक आगते शासन करूहर पर प्रत्येक राज्य जी शासन भारे काढ़ी लगे कूने ब्रिटिश ठीक तेनेरों आम राज्य शासन भार आगते बेलेग शासक हाथ आसिल कि किसान युद्ध हल जितना ब्रिटिश आहिल और सही समूह कथा तुम लोग चैप्टर 4 तो पासिला 1825 सन इंगो ब्रह्मी युद्ध होती इतना मैं और बार कथा नक जस्ट शॉर्टली कह दीम जो इंगो इंगो ब्रह्मी युद्ध पीछे कि होती ब्रह्मदेश रजाक इंगराज सकले परास्त करे और तार पद यानडबू सन्धि होती है और सही यानडबू सन्धि मते आमार तैयार जी शासन भार सही शासन भार ब्रिटिश हाथले गे और ब्रिटिश कार हाथ में गई इंगराज ईस्ट इंडिया कम्पानी हाथ में गई सो सीकार चैप्टर तो प्रथम लाइन तुम लोग दिया ऊनविंश शतिकार 30 और 40 दशक भारतवर्ष ईस्ट इंडिया कम्पानी एक शक्तिशाली शासक रूप प्रतिष्ठित इतना ऊनविंश शतिका मानी जो सन कन्वर्ट कर कि हम येस 18 मानने ऊनविंश मानने सन कन्वर्ट कर तुम लोग 18 सन कथा पड़े ओके सो ऊनविंश शतिकार 30 और 40 दशक मानी 1830 और 1840 सनखिन भर आम भारत बर्ष ईस्ट इंडिया कम्पानी आटतको बेसि शक्तिशाली शासक रूप प्रतिष्ठित कि तार पास सिपाही विद्रोह हल सिपाही विद्रोह कथ तुम लोग चैप्टर तो पबा कि तार अलमान आभास तुम लोग चैप्टर 4 तो पासिला आमार 1826 सनर पा 1858 सन ले समयसवा कम्पानी दिन कम्पानी आमूल बुली कोआ हय इतना कि कारण 1858 सन आमार इंग्राजर कम्पानी भारत शासन भार ईस्ट इंडिया कम्पानी हाथों पर काढ़ी लई ब्रिटिश राजमुकुटर अधीन करिसिल सेई कारण समूह तुम लोग चैप्टर तो बेसि भलको पबा माने इतने तुम लोग कब विचार आमार भारत ब्रिटिश शासन कर पुनप्रथमे ब्रिटिश रजा ब्रिटिश स्पेसिफिकली कौन व्यक्ति आम भारत शासन करा ना एट कम्पानी आम भारत शासन कर कम्पानी तुम लोग पिक्चर देखिसे ई आई ओ जगामिकक ईस्ट इंडिया कम्पानी कम्पानीटे भारत
ভাৰতকে হওক বা ভাৰতৰ প্ৰত্যেকখন ৰাজ্যতে হওক তেওঁলোকৰ মানে শাসনভাৰ মানে ঠিকে চলাই আছিলে। কিন্তু যেতিয়াৰ পৰা আমাৰ ভাৰতে এই ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিৰুদ্ধে মাত মাতিলে আৰু আটাইতকৈ ডাঙৰ এখন মানে যুদ্ধ হ'ল তেওঁলোকৰ প্ৰতি, যাক আমি কওঁ চিপাহী বিদ্ৰোহ। কাৰণ এই চিপাহী বিদ্ৰোহৰ পিছত আমাৰ ব্ৰিটিছৰ যি সেই সময়ত মানে ব্ৰিটিছৰ ৰাণী আছিলে, মানে তেওঁলোকৰ ৰজা নহয়, তেওঁলোকৰ ৰাণী থাকে। সেই সময়তো তেওঁলোকৰ এলিজাবেথ আছিলে ৰাণী, চৰি এলিজাবেথ নহয় ভিক্টৰিয়া আছিলে। এলিজাবেথ ফাৰ্ষ্টত আছিলে, দেন এলিজাবেথৰ পিছত ভিক্টৰিয়া হৈছিলে। চ' ৰাণী ভিক্টৰিয়াই কি কৰিলে, আমাৰ ভাৰতৰ শাসনভাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা কাঢ়ি লৈ তেওঁলোকৰ মানে ৰজাবিলাকৰ হাতলৈ দি দিলে আমাৰ ভাৰতৰ শাসনভাৰটো। এতিয়া সেই ভাৰতৰ শাসনভাৰ কিয় দিব লগা হ'ল ৰজাবিলাকৰ হাতত, কাৰণ ইষ্ট ইণ্ডিয়া কোম্পানী লাহে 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 আমাৰ উইক হৈ পৰিছিলে, দুৰ্বল হৈ পৰিছিলে। এতিয়া সেই দুৰ্বল হোৱাৰ কাৰণসমূহ কি, সেইবোৰ আমি পাম। অ'কে, কিন্তু 1830 বা 1840ৰ সেই দশকসমূহত কিন্তু সেইখিনি সময়ত কিন্তু ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বহুত বেছি শক্তিশালী হৈ আছিলে। আৰু সেইকাৰণে সেই সময়ত আমাৰ ব্ৰিটিছৰ বিৰুদ্ধে ভাৰতৰ হওক বা বিভিন্ন ৰাজ্যসমূহত যিয়েই বিদ্ৰোহ নহওক কিয়, তেওঁলোকে বহুত বেছি শক্তিৰে মানে বাধা প্ৰদান কৰাত তেওঁলোকে সফল হৈছিলে। সেইসমূহৰ কিছুমান তোমালোকৰ চিপাহী বুলি ক'ব পাৰা বা কিছুমান নেতা বুলি ক'লেও ভুল নহয়, বা আমাৰ দেশপ্ৰেমী ব্যক্তি যেনেকৈ পিয়লি ফুকন, গুমধৰ কোঁৱৰ, এই সকলোকে এই ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বহুত বেছি শক্তি প্ৰদান কৰি বা বহুত বেছি শক্তিৰে তেওঁলোকক বাধা প্ৰদান কৰিছিলে। আৰু সেইকাৰণে পিয়লি ফুকনেই হওক বা গুমধৰ কোঁৱৰেই হওক, সেই সময়ত যেতিয়া তেওঁলোকে বিদ্ৰোহ কৰিছিলে, এই ইষ্ট ইণ্ডিয়া কোম্পানীয়ে তেওঁলোকক পৰাস্ত কৰিছিলে। চ' সেই সময়ৰ বিভিন্ন নেতা আছিলে, বিভিন্ন নেতাসকলে আমাৰ অসমৰ হকে যুঁজ দিছিলে, ব্ৰিটিছৰ বিৰুদ্ধে তেওঁলোকে মাত মাতিছিলে, আৰু কিছুমানেতো আমাৰ নিজৰ প্ৰাণকো তুচ্ছ কৰি আমাৰ জাতিৰ হকে, আমাৰ দেশৰ হকে তেওঁলোকে আন্দোলন কৰি গৈছিলে। তোমালোকে এই কীৰ্তিস্তম্ভটোতে দেখিছা প্ৰতিমাসমূহ অংকিত কৰা আছে, বাওঁফালৰ পৰা সোঁফাললৈ দেখিছা কনকলতা বৰুৱা, তাৰপিছত কুশল কোঁৱৰ, মণিৰাম দেৱান। মণিৰাম দেৱানৰ কথাটো এই চেপ্টাৰত ধুনীয়াকৈ পাবাই তোমালোকে। পিয়লি বৰুৱা, কমলা মিৰি, দেন ভোগেশ্বৰী ফুকননী, পিয়লি ফুকন, গুমধৰ কোঁৱৰ। চ' প্ৰত্যেকেই আছিলে একো একোজন স্বদেশপ্ৰেমী, একো একোজন শ্বহীদ, আৰু তেওঁলোকে আমাৰ অসমৰ হকে তেওঁলোকে আন্দোলন কৰি গৈছিলে। অ'কে, এতিয়া আহিব যে এই চেপ্টাৰটোৰ আৰম্ভণিখিনি তো মই ক'লোৱেই যে কেনেকৈ ষ্টাৰ্ট হ'ল, বাট গুৰিটো কি। চ' গুৰি বা মূলটোৱে হৈছে এই চেপ্টাৰটোৰ আমাৰ চিপাহী বিদ্ৰোহ। কাৰণ অসমত যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীয়ে শাসন কৰি আছিলে বা ভাৰততে শাসন কৰি আছিলে, তেওঁলোকৰ প্ৰতি যি বিদ্ৰোহী ভাৱ বা যি ব্ৰিটিছ বিৰোধী জাগৰণ, সেই জাগৰণটো প্ৰকাশ পাইছিলে এটা বিদ্ৰোহৰ ওপৰত, আটাইতকৈ ডাঙৰ বিদ্ৰোহ এটাৰ ওপৰত, যিটো হৈছে চিপাহী বিদ্ৰোহ। আৰু এই চিপাহী বিদ্ৰোহৰ প্ৰধান কাৰণ হৈছে ব্ৰিটিছ প্ৰশাসনৰ ওপৰত জনসাধাৰণৰ অসন্তুষ্টি। এতিয়া কেনেকুৱা ধৰণৰ অসন্তুষ্টি, সেইবোৰ আমি এই চেপ্টাৰটোত পাম। চ' আটাইতকৈ সেই সময়ৰ এটা উল্লেখনীয় বিদ্ৰোহে আছিলে চিপাহী বিদ্ৰোহ, মই ক'লো জাষ্ট। এতিয়া চিপাহী বিদ্ৰোহৰ কাৰণসমূহনো কি কি, কাৰণ সেই সময়ত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ইমান শক্তিশালীভাৱে ভাৰতক দমন কৰা স্বত্তেও আমাৰ ভাৰতৰ ৰাইজে বা অসমৰ ৰাইজে যে ইমান ডাঙৰ যে এটা বিদ্ৰোহ ষ্টাৰ্ট কৰিলে, সেই ষ্টাৰ্ট কৰাৰ আঁৰত কাৰণসমূহনো কি কি। চ' প্ৰথমটো হৈছে ত্ৰুটিপূৰ্ণ ভূমিৰাজৰ অৱস্থা, ছেকেণ্ডটো মহামাৰীৰ বিস্তাৰ, এইবোৰ তোমালোকক মই বিতংভাৱে নেক্সট ভিডিঅ'ৰ পৰা কৰাম, জাষ্ট এতিয়া কৈ দিছোঁ। থাৰ্ডটো চাহ বাগিচাসমূহৰ ভূমিৰাজহৰ পৰা ৰেহাই, ফৰ্থটো কুটিৰ শিল্পৰ অৱনতি, দেন নিয়োগৰ অভাৱ, দাস প্ৰথাৰ বিলুপ্তি, ৰাখেৰাজ ভূমিৰ ওপৰত কৰ নিৰ্ধাৰণ আৰু পূৰ্ববৰ্তী বিদ্ৰোহ। এতিয়া তোমালোকে এইকেইটা পইণ্ট কিতাপত নোপোৱা, মানে কিতাপত জাষ্ট তোমালোকৰ দফা দফা কৰি আছে, বাট যেতিয়া এইটো এটা লং কুৱেশ্যন ৱাইজ আহিব, তেতিয়া দফাবিলাক লিখাতকৈ তোমালোকৰ এনেকে পইণ্ট ৱাইজ লিখি পিনে অলপ অলপ এক্সপ্লেইন কৰি দিলে তোমালোকৰ মাৰ্কছটো বেছি ভালকৈ গেইন কৰাত ইজি হ'ব। অ'কে, চ' সেইকাৰণে এই পইণ্টকেইটা তোমালোকে দফাটোৰ এগেইনষ্টত এই পইণ্টকেইটা লিখি ল'বা। যেনেকে প্ৰথম দফাটোত তোমালোকে পাবা ৰাজব্যৱস্থাৰ কথা, তাত তোমালোকক মই এইটো পইণ্ট এটা বনাই দিছোঁ যে ত্ৰুটিপূৰ্ণ ভূমি ৰাজব্যৱস্থা, এনেকৈ লিখি পিনে ষ্টাৰ্ট কৰিবা। বা ছেকেণ্ডটোত তোমালোকৰ ছেকেণ্ড পেৰাটোত পাবা মহামাৰীৰ কথা পাবা, চ' তেনেকৈ তোমালোকে লিখিব পাৰা মহামাৰীৰ বিস্তাৰ। অ'কে, চ' এনেকৈ লিখিলে মানে ফুল মাৰ্কছ তোমালোকে পাবা, যিহেতু এইটো এটা লং কুৱেশ্যন। অ'কে, চ' নেক্সট ভিডিঅ'ৰ পৰা আমি এইখিনি ভালকৈ পঢ়িম, এইখিনিৰ পৰা আমি চিপাহী বিদ্ৰোহটোৰ কাৰণ কি, দেন আমাৰ বিফল হোৱাৰ কাৰণ কি, কোনে কোনে আগভাগ লৈছিলে, প্ৰত্যেকটো কথা পঢ়িম। টিল দেন ষ্টে হেপী, ষ্টে হেল্ডি, বাই বাই।